Gaurav Gogoi kun homostit khelibo nirbachon nijor sambhabya homostik lo mukh khulile Gaurav Gogoi oti kouhol purno bhabe dia montobbok lo eta khul khaise utkonthar notun duar kun homostir pura parthitto agbrahabo Gaurav Gogoi nagao kaziranga ne jurhator parthi hobo hanghot Gaurav Gogoi nijor sambhabya homostik lo rahasya fadil kori mukh khulile Gaurave je nijor byaktigot বিচাইলে নহব দল কেন্দ্রীয় নেতৃত্বে যে সিদ্ধান্ত লয় হেটোয়ে মানিব লাগিব আমি কর্মী হিসাবে হেখনি কথা আমি কেন্দ্রীয় নেতৃত্ব উপর এড়ি দিছো নগাঁও কাজিরঙ্গা জুরহাট তিনিউটা সমষ্টি পুরা মনোনয়ন সংগ্রহ কৰিছিল গৌরবে ইয়ার লগে লগে সৃষ্টি হৈছিল বহু প্রশ্ন কেবল নগাঁও সমষ্টিয়ে হৈ পৰিছে প্রচুর রহস্য আর উৎকণ্ঠাপূর্ণ কিয়নো সমষ্টি এটা কিন্তু দাবিদার তিনি কংগ্রেস দিগজ ইয়ার মাজতে গৌরবে অবশেষত স্পষ্ট করিলে পুরনি কলিয়াবর প্রার্থী হব গৌরব গগৈ প্রয়াত মুখ্যমন্ত্রী তরুণ গগৈর নাম লয় মুখ তেনকে মাথাকার দিয়ে এটোয়ে প্রমাণ করে যে বিজেপি লাখ চেষ্টা করিলেও প্রয়াত মুখ্যমন্ত্রী তরুণ গগৈদেবর সিট অসমর রাইজর হৃদয়ের পৰা মোহারিব নোৱাৰে কলিয়াবর কিয় গৌরবর পছন্দ তারও যুক্তি ব্যাখ্যা করিলে গৌরবে গৌরবর মতে সমষ্টি পুনৰ নিৰ্ধাৰণৰ যুগেদি বিজেপিয়ে কলিয়াবৰ সমষ্টিৰ লিগেচি নাইকিয়া কৰিব বিচাৰিছে প্ৰয়াত তৰুণ গগৈদেৱৰ কলিয়াবৰ সমষ্টি যৰ পৰা প্ৰয়াত তৰুণ গগৈদেৱৰ এটা নিজৰ ৰাজনৈতিক যাত্ৰা কেন্দ্ৰীয় চৰকাৰৰ ৰাজনৈতিক যাত্ৰা আৰম্ভ হ'ল সেই কলিয়াবৰ লোকসভা সমষ্টিৰ পৰাই তেওঁ কেন্দ্ৰীয় মন্ত্ৰী হ'ল সেই কলিয়াবৰ লোকসভা সমষ্টিটো তেওঁলোকে বিশেষভাৱে টাৰ্গেট কৰি প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ লেগেচিটো তেওঁলোকে নাইকিয়া কৰিবলৈ বিচাৰিছে কিন্তু ৰব সকলো ৰহস্য এতিয়াও শেষ হোৱা নাই কাৰণ পুৰণি কলিয়াবৰ সমষ্টি আৰু আজিৰ কলিয়াবৰ সমষ্টি একে হৈ থকা নাই যদি গৌৰৱ গগৈয়ে কোৱাৰ দৰে পুৰণি কলিয়াবৰ সমষ্টি পছন্দৰ হয় তেন্তে পুৰণি কলিয়াবৰ লোকসভা সমষ্টিৰ অন্তৰ্গত কেইবাটাও বিধানসভা সমষ্টি আছে বৰ্তমানৰ নগাঁও সমষ্টি তেন্তে শেষ মুহূৰ্তত নগাঁৱতে কোঠ মাৰিবলৈ সাজু নেকি গৌৰৱ গৌৰৱৰ কৌশলপূৰ্ণ মন্তব্য নিঃসন্দেহে তাৎপৰ্যপূৰ্ণ হৈ পৰিছে যদি গৌৰৱে বিচাৰে তেন্তে সমষ্টি এৰি দিবনে বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ অথবা আসনৰ দাবীদাৰ ৰকিবুল হুছেইনে আত্মবিশ্বাসী প্ৰদ্যুৎ বৰদলৈৰ মতে টিকট পাব একমাত্ৰ তেওঁৱেই মইতো চিটিং এম পি হিচাপে স্বাভাৱিকতে মই ভাবোঁ যে মই আৰু আটাইতকৈ ডাঙৰ কথা যে মই এজন নগঞা মই সম্পূৰ্ণভাৱে নগাঁৱৰ লগত মই নিষ্ঠাৰে সৈতে যোৱা এই পাঁচ বছৰ হোৱা নাই অৱশ্যে পাঁচ বছৰ হ'ব মই কাম কৰিছোঁ যে স্বাভাৱিকতে মই যদি উঠিব লাগে যদি দলে ভাবে তেতিয়াহ'লে মই নগাঁৱতে বিচাৰিছোঁ আৰু নগাঁৱতে মই আশা কৰিম কংগ্ৰেছৰ দিগ্গজ নেতাৰ চকীক লৈ টনা আজোৰাই ধুঁৱলি কৰি পেলাইছে নগাঁৱৰ যুঁজ কেমেৰাত সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্য আৰু বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট উজনিৰ গ্ৰেনেড বিস্ফোৰণক লৈ আৰক্ষীয়ে দিয়া মন্তব্যৰ বিপৰীত ভাষ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যোৰহাটৰ গ্ৰেনেড বিস্ফোৰণত আলফা স্বাধীন জড়িত থকা বুলি কৈছিল যোৰহাট আৰক্ষী অধীক্ষক মোহনলাল মীনাই কিন্তু বিস্ফোৰণত আলফা স্বাধীন জড়িত নহয় বুলি দিল্লীত ওলোটা মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে যোৰহাট তিতাবৰত সংঘটিত বিস্ফোৰণৰ আঁৰত আচলতে কোন আছিল এই কথা কালি স্পষ্ট করিলে গৃহ বিভাগৰ দায়িত্ব থকা অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় গাঁৱৰ লৰা কোনোবাই শিকাই দিলে যে এইটো মাৰিলে অলপ টকা পাবি সেইটোহে ঘটনা আছিল এতিয়া যোৰহাট এছপিৰ অভিযোগক দৰ্থাত কৰি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় উল্লেখ কৰিছে যে উজনিৰ এই বিস্ফোৰণৰ আঁৰত আছিল কেৱল কেইগৰাকীমান সাধাৰণ নিবনুৱা আৰু এই গ্ৰেনেডৰ লগত মইতো নাভাবো আলফা স্বাধীনৰ কিবা সম্পৰ্ক আছিল বুলি তিনিটাইতো সমাধান হৈ গ'ল আৰু তিনিটাই নিবনুৱা ল'ৰা কিছুমানে ধৰাত পৰিলে বিস্ফোৰণত আলফা স্বাধীনে নিজৰ নামহে জড়িত কৰা বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে 5,000 টকাৰ বিনিময়ত তেওঁলোকে দুজন ল'ৰা তাত ঠিক কৰি দিছিল আৰু গাঁৱৰ সাধাৰণ যুৱকে দুজন নিবনুৱা যুৱকে এই কাণ্ড সংঘটিত কৰা বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে কালি স্পষ্ট কৰে নতুন দিল্লীত আলফা স্বাধীনে নামটোহে ল'লে আমি কৰিছোঁ বুলি কিন্তু যিমানকেইটা ল'ৰা ধৰাত পৰিলে আপোনাৰ মোৰ দৰে গাঁৱৰ ল'ৰা কোনোবাই শিকাই দিলে যে এইটো মাৰিলে অলপ টকা পাবি সেইটোহে ঘটনা আছিল এতিয়া আনহাতে আকৌ উজুৰহাটৰ এই বিস্ফোৰণত আলফা স্বাধীনে জড়িত বুলি তথ্য সহকাৰে প্ৰমাণ কৰি এখন সংবাদমেল সম্বোধন কৰিছিল যোৰহাটৰ আৰক্ষী অধীক্ষকে দুটাৰি হেণ্ডলাৰ যো আছে উলফাৰ পৰা এক্টিভ কাৰ্ডাৰ আছে কনক গগৈ এলিয়াছ অভিজিত গগৈ এলিয়াছ আইসিং অসম অম্বিকাপুৰ চদিয়া হয় এইটো
ই দুটাকে হেণ্ডেল কৰি আছিলে ভায়া টেলিগ্ৰাম চেনেল অৰ ফেচবুক মেছেঞ্জাৰ। যোৰহাটৰ আৰক্ষী অধীক্ষক মোহন লাল মীনাই সংবাদমেল সম্বোধন কৰি উল্লেখ কৰিছিল যে হোৱাটছএপত দিছিল আইচেং অসমে এই বিস্ফোৰণৰ প্ৰশিক্ষণ। ই দুটাকে হেণ্ডেল কৰি আছিলে ভায়া টেলিগ্ৰাম চেনেল অৰ ফেচবুক মেছেঞ্জাৰ। এতিয়া কথা হৈছে যে কোন সঁচা কোন মিছা। মুখ্যমন্ত্ৰীগৰাকী আৰু আৰক্ষী অধীক্ষকৰ, যোৰহাট আৰক্ষী অধীক্ষক আৰু অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ মাজত এতিয়া কথাৰ বৃহৎ পাৰ্থক্য দেখিবলৈ পোৱা গৈছে। গাঁৱৰ ল'ৰা কোনোবাই শিকাই দিলে যে এইটো মাৰিলে অলপ টকা পাবি, সেইটোহে ঘটনা আছিল। এতিয়া নিশ্চয়কৈ পৰৱৰ্তী সময়ত স্পষ্ট হ'ব যে ঘটনাত কোন আছিল জড়িত। নতুন বছৰত গুৱাহাটী মহানগৰীত অতীত হ'ব ডিজেল চালিত বাছ। পহিলা জানুৱাৰীৰ পৰা 200 ডিজেল বাছ বন্ধ কৰি গুৱাহাটীত বৈদ্যুতিক বাছ চলোৱাৰ সিদ্ধান্ত ললে জিলা পৰিবহণ বিভাগে। ইপিনে এই সিদ্ধান্তৰ পিছতে ক্ষোভত ফাটি পৰিছে মহানগৰীৰ পৰিবহণ সন্থা। মহানগৰীত বন্ধ হ'ব চিটি বাছ। পহিলা জানুৱাৰীৰ পৰা 200খন চিটি বাছ বন্ধ কৰাৰ সিদ্ধান্ত ৰাজ্যৰ পৰিবহণ বিভাগৰ। পৰিবহণ বিভাগৰ এই সিদ্ধান্তৰ পিছতে ক্ষোভিত মহানগৰ পৰিবহণ সন্থা। কিছুমান গাড়ী এনেকুৱা আছে যে 2019-20 লোৱা গাড়ী আছে, সেনেকুৱা গাড়ীবিলাকো আজি অপলোড কৰি দিয়া হ'ল ইলেক্ট্ৰিক গাড়ী ৰিপ্লেচমেণ্টৰ কাৰণে। কিন্তু এই গাড়ীবিলাকৰ আজি 50-60 হাজাৰ কি ইনষ্টলমেণ্ট আছে, তেওঁলোকে পৰিয়াল পোহপাল দি আছে। আৰু এখন এখন আমাৰ গাড়ীৰ লগত আচলতে ড্ৰাইভাৰ, হেণ্ডিমেন, কণ্ডাক্টৰৰ লগতে আৰু আমি মিনিমাম 4 মানুহ আমি যোগ ধৰিছোঁ, যে প্ৰায় 7 মানুহ জড়িত হৈ আছে। এই 200খন বাছ আঁতৰাই দিয়াৰ লগে লগে এই প্ৰায় 1400 মানুহ আজি মানে অসুবিধাৰ সন্মুখীন হৈছে। হয়, পহিলা জানুৱাৰীৰ পৰা আৰম্ভ হ'ব গুৱাহাটী মহানগৰীৰ ৰাজপথত বৈদ্যুতিক চিটি বাছ। নতুন 200খন বৈদ্যুতিক চিটি বাছ চলোৱাৰ সিদ্ধান্ত অসম ৰাজ্যিক পৰিবহণ বিভাগৰ। আৰু অসম ৰাজ্যিক পৰিবহণ বিভাগৰ এই সিদ্ধান্তৰ পিছতে এতিয়া বন্ধ হৈ পৰাৰ উপক্ৰম ঘটিছে ব্যক্তিগত খণ্ডৰ চিটি বাছ। গুৱাহাটী মহানগৰীৰ ব্যক্তিগত খণ্ডৰ প্ৰায় 200খন চিটি বাছ বন্ধ কৰাৰ জাননী প্ৰেৰণ কৰিছে মটৰ পৰিবহণ সন্থাক। দুদিন সময় দিলে আৰু 29 তাৰিখে দিছে, 30-31 তাৰিখে আমাক কালি টোপোলা বান্ধি 1 তাৰিখৰ পৰা আমাক যাব দিছে আৰু। আমি গম পাইছো যে গুৱাহাটীত ইলেক্ট্ৰিক বাছ ইতিমধ্যে 80খনমান আহি পাইছে আৰু বাকীখিনিও আহিব, 200খন গাড়ী আহিব। গতিকে সেই 200খন গাড়ীৰ জাগা উলিয়াবলৈ আমাক 200খন গাড়ী ৰাস্তাৰ পৰা উলিয়াই দিয়া হৈছে। পৰিবহণ বিভাগে এটা দিন পূৰ্বে প্ৰকাশ কৰা এই জাননীক লৈ তেখেতসকলে এতিয়া কোনো কাৰণতে মানি নলোৱাৰ সিদ্ধান্ত প্ৰকাশ কৰিছে। বিকল্প হিচাপেতো একো আপুনি ক'ব নোৱাৰে যে আজি মানুহজনে, যিজন মানুহৰ আজি 3খন গাড়ী আছিল হয়তো যে 2খন তেওঁৰ মানে অফৰোড কৰি দিলে, কালি সেই মানুহজনৰ কি পৰিস্থিতি হ'ব আপুনি একো ক'ব নোৱাৰে। কালিৰ ভিতৰত যদি তেওঁ কালি যদি ক'ৰবাত চুইচাইডো কৰি দিয়ে, তে সেইটোতো বৰ ডাঙৰ কথা একো নহ'ব। উল্লেখ্য যে গুৱাহাটী মহানগৰীত প্ৰায় 650 ব্যক্তিগত খণ্ডৰ চিটি বাছ আছে আৰু ইয়াৰে ভিতৰত 200খন চিটি বাছ বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। উল্লেখ্য যে ইয়াৰ পূৰ্বে 2015 চনতে সিদ্ধান্ত আছিলে যে যিসমূহ চিটি বাছ 15 বছৰ পুৰণি সেইসমূহ চিটি বাছ বন্ধ কৰাৰ সিদ্ধান্ত লৈছিল আৰু সেই অনুসৰিয়ে পুৰণি চিটি বাছসমূহ বন্ধ কৰি নতুন চিটি বাছ ক্ৰয় কৰিছিল। আৰু তাৰ পিছত এইবাৰ নতুন নতুন চিটি বাছসমূহ বন্ধ কৰাৰ সিদ্ধান্তই বিশেষকৈ আতংকিত কৰি তুলিছে এইসকল ব্যৱসায়ীক। ডাঙৰীয়াক আমি সবিনয়ে অনুৰোধ জনাইছোঁ যে মানৱীয়তা খাতিৰত অন্ততঃ আমাক, আমি কোভিড পিৰিয়ডত আমি বহুত কানুনী বিনয় কৰাৰ পিছতো আমাৰ চিটি বাছৰ গৰাকীসকলক বা চালকসকলক কোনো ধৰণৰ সাহাৰ্য অলপো নিদিলে। গতিকে এইবাৰো আমি অনুৰোধ জনাইছোঁ যে মানৱীয়তা খাতিৰত তেওঁ অন্ততঃ গোটেই বিষয়টো অলপ দয়াকৈ চাওক। সেয়ে পৰিবহণ বিভাগৰ এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ আহ্বান। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ বিষয়ৰ ক্ষেত্ৰত এতিয়া এবাৰ ভালদৰে পৰ্যবেক্ষণ কৰক। পুনৰবাৰ এই থলুৱা ব্যৱসায়ীসকলক যাতে কোনো কাৰণতে মাধমাৰ নুসদায় তাৰ কাৰণে এটা ব্যৱস্থা কৰাৰ সিদ্ধান্ত ল'বলৈও আহ্বান জনায় বাছ মালিক সন্থাসকলে। আর
মহানগরী ধারাপুরত ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে। শিলভর্তি ডাম্পারে মহতি আনিলে এখন আল্টো বাহন, সিসি ক্যামেরাত বন্দী হয়েছে সমগ্র দৃশ্য। এটা অতি ভয়ঙ্কর দুর্ঘটনার দৃশ্য আমি দেখাম, যত চারিজনক লোক গুরুতরভাবে আহত হয়েছে, তারে এজনের থিতাতে মৃত্যু হয়েছে আর লগতে এজনের চিকিৎসাধীন অবস্থাত মৃত্যু হয়েছে। অর্থাৎ দুজনের মৃত্যু হওয়া বলে শেহতীয়া খবর অনুসরি জানিব পৰা গৈছে। ইয়ার মাজত এগারী সংবাদকর্মীও আছে। সংকটজনক অবস্থাত জি এম সি এইচত ভর্তি করা হয়েছিল। দুর্ঘটনার বাবে স্তব্ধ হয়ে পড়ে বিমান বন্দরমুখী রাষ্ট্র ঘাইপথ। আমি দেখাইছো কেন দুর্ঘটনাটা সংঘটিত হয়েছে। চাও, এখন ডাম্পার একটা পথরে আসে আল্টোখনের সমানে আসে আর তারপরে ডাম্পারখানে মহতিয়ায় লো যায় আল্টোখন। ডাম্পারের দৌরাত্মর কথা আসলে বহলাই কোয়ার কোনো প্রয়োজনে নাই। ডাম্পারের দৌরাত্ম দেখবলে পাওয়া যায় খালি রাস্তা দেখার পিছত পুয়ার ভাগত বা দিনের ভাগত ডাম্পারে এনে ধরনের দৌরাত্ম দেখাই অহা নতুন কথা নয়। আর এই আল্টো বাহন এনে ধরনের মহতিয়ায় লো যায় আমি দেখাইছো। তারপর ডাম্পারখনও সিফালে পড়ে যায় আর আল্টো বাহন ভাঙি চুরমার হয়ে যায়। শোণিতপুৰত প্ৰথমবাৰলৈ উদ্ধাৰ হৈছে বিষাক্ত ৰাছেল ভাইপাৰ। বেচেৰিয়াৰ বগা বৰা চুবুৰীত সৰ্পবান্ধৱ সৌৰভ বৰকটকীয়ে উদ্ধাৰ কৰিলে এই বিষাক্ত সাপডাল। কিছুদিনৰ পূৰ্বে অঞ্চলটোত এই ৰাছেল ভাইপাৰৰ দংশনত মৃত্যু হৈছিল কিশোৰসহ দুজনৰ। সাপৰ খুঁটৰ দাগ প্ৰত্যক্ষ কৰি অঞ্চলটোত এই বিৰল প্ৰজাতিৰ বিষাক্ত সাপবিধ থকাৰ সন্দেহ কৰিছিল সৌৰভ বৰকটকীয়ে। আৰু ইয়াৰে সৈতে দিনটোৰ শিৰোনামৰ পৰা বিদায় লৈছো। নমস্কাৰ।